এজন বিশেষ অতিথি। অসম পৰ্যটনৰ প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে অহৰহ চেষ্টা কৰি গৈছে তেওঁ। পৰ্যটনক এটা প্ৰকৃত ৰূপত উদ্যোগ হিচাপে গঢ় দিয়াৰ বাবে তেখেতৰ চেষ্টাৰ ত্ৰুটি কৰা নাই। তেখেত অসম পৰ্যটন নিগমৰ অধ্যক্ষ জয়ন্ত মল্ল বৰুৱা। আপোনাক প্ৰশ্নকাললৈ স্বাগতম জনাইছোঁ। পৰ্যটনৰ প্ৰসাৰ আৰু প্ৰচাৰৰ বাবে আপুনি শেহতীয়াকৈ ইউৰোপ ভ্ৰমণ কৰি আহিল। অসমৰ যিটো আগতে বদনাম আছিল যে অসম ছেফ আৰু ছিকিউৰ্ড নহয়, নিৰাপত্তা কম বা ইয়াত উগ্ৰপন্থীৰ সমস্যাটো বেছি, এনেকুৱা কি প্ৰভাৱ দেখিলে বা আপোনাৰ অভিজ্ঞতা কেনে হ'ল বা ইউৰোপতে আমাৰ অসমৰ ছবিখন কেনেকুৱা? এতিয়াও বিভিন্ন সময়ত বাহিৰৰ মানুহে ভাবে, বিশেষকৈ আপুনি যদি চাই আমাৰ ইউ এছ এ হওক বা বহু গভৰ্ণমেণ্ট ৱেবছাইটত, আনকি ইউ এছৰ ষ্টেট ডিপাৰ্টমেণ্ট যিটো আমাৰ হোম ডিপাৰ্টমেণ্ট বুলি কয়, হোম ডিপাৰ্টমেণ্টৰ ৱেবছাইটতো অসম সম্পৰ্কে বা অসমখন যে ছেফ ছিকিউৰ্ড নহয়, ইয়াত যে টেৰৰিজিম আছে বা ইনচাৰ্জেঞ্চি আছে, এনেকুৱা কথা কিছুমান লিখা থাকে। গতিকে এইবিলাকতো মানুহে পঢ়ি থাকে। এই কথাবিলাক একেবাৰে নোহোৱা কৰিবলৈ কিছু সময় লাগিব। কিন্তু এতিয়া এইটো ঠিক যে এতিয়া অসম সম্পৰ্কে মানুহৰ ধাৰণাটো চেঞ্জ হৈছে। এইবাৰ মই ইউৰোপলৈকে গ'লোঁ, ইউৰোপৰ তিনিখন দেশত আমি প্ৰচাৰ চলাইছোঁ আৰু আমাৰ যিখিনি আমাৰ ৰেকৰ্ড আছে বা ৰিপৰ্ট আছে, ৰিপৰ্ট মতে আমাৰ ইণ্ডিয়ালৈকে অহা, ভাৰতবৰ্ষলৈকে অহা আটাইতকৈ বেছি টুৰিষ্ট অহা যি টপ টেন কাণ্ট্ৰি আমি চাইছিলোঁ, তেতিয়া টপ টেন কাণ্ট্ৰিৰ ভিতৰত ইউ কে আৰু ফ্ৰান্স পৰে আৰু তাৰ ওচৰতে আমাৰ ইটালী আৰু স্পেইন আছিলে। গতিকে আমি এই তিনিখন কাণ্ট্ৰি, ইটালী, স্পেইন, ফ্ৰান্স আৰু ইউ কে, গতিকে দুখনটো আমাৰ অলৰেডি ইণ্ডিয়ালৈ মানুহ আহিয়ে আছে। গতিকে তাত আমি অসম সম্পৰ্কে প্ৰমোশ্যন কৰাৰ চেষ্টা কৰিছিলোঁ আৰু দেখিছোঁ যে আমি এইবাৰ প্ৰথম গৈছোঁ। কিন্তু ইয়াৰ আগতে মানে ভাৰতবৰ্ষৰ বহুকেইখন ৰাজ্য, বিশেষকৈ গুজৰাট, মধ্যপ্ৰদেশ, কৰ্ণাটক, তামিলনাডু, এইবিলাক সদায় গৈ আছে, তেওঁলোকে প্ৰতি বছৰে তালৈকে প্ৰমোশ্যনৰ কাৰণে যায়, এনেকুৱা ধৰণৰ ৰোড শ্ব' কৰে। প্ৰথম যাওঁতে এতিয়া মোৰ অভিজ্ঞতাটো এনেকুৱা যে মই পেৰিছত প্ৰায় 40 আগশাৰীৰ ট্যুৰ অপাৰেটৰ লগ পাইছোঁ, যিখন ফ্ৰান্স যিখন আটাইতকৈ মানে পটেঞ্চিয়েল মাৰ্কেট বুলি আমি ভাবোঁ, তাৰে এগৰাকীয়ে মাত্ৰ কৈছে যে মই অসমলৈ টুৰিষ্ট পঠাইছোঁ। এগৰাকীয়ে কৈছে যে মই অসমলৈ টুৰিষ্ট পঠোৱা মই পঠাইছিলোঁ, কাজিৰঙা পঠাইছিলোঁ, মানে কাজিৰঙাৰ ওচৰে পাজৰে শিৱসাগৰ গৈছিলে, এনেকৈ তেওঁ ক'ত ক'ত পঠাইছিল সেইখিনি কথা কৈছিল। তিনিগৰাকীয়ে অসম সম্পৰ্কে জানে, অসম নামৰ ৰাজ্য এখন আছে, তাত এনেকুৱা ধৰণৰ কথা আছে, আৰু বাকী 40 বাকীখিনি অসম সম্পৰ্কে, অসম বা ভাৰতবৰ্ষৰ নৰ্থ ইষ্ট পাৰ্টত যে অসম নামৰ এখন এনেকুৱা ৰাজ্য আছে, অতি বিতপন ৰাজ্য য'ত এনেকুৱা টুৰিষ্টৰ সম্ভাৱনা আছে, সেই সম্পৰ্কে তেওঁলোকে নাজানে। মানে যেতিয়া আমি আমাৰ প্ৰেজেণ্টেশ্যন দেখুৱাইছোঁ, আমাৰ বিভিন্ন টুৰিষ্ট ডেষ্টিনেশ্যন দেখাইছোঁ, আমাৰ ওৱান হৰ্ণ ৰাইনৰ ওপৰত কৈছোঁ, মাজুলীৰ ওপৰত কৈছোঁ, বা আমাৰ বিভিন্ন প্ৰেজেণ্টেশ্যনবিলাকত আমাৰ বিভিন্ন গল্ফ টুৰিজিম, টি টুৰিজিম বুলি ক'লে তেওঁলোকে ৱেষ্ট বেংগল, দাৰ্জিলিঙলৈকে জানে। তেনেকুৱা তাৰমানে আসাম টি নামৰ এই অসম যে এখন ৰাজ্য আৰু এই ৰাজ্যখনত যে এনেকুৱা ধৰণৰ পৰ্যটনৰ সম্ভাৱনা, পৰ্যটনৰ আকৰ্ষণ আছে, এই কথাবিলাক তেওঁলোকে প্ৰথম নতুনকৈ শুনিছে। যেতিয়া আমাৰ বিহুৱতীয়ে বিহুৰ কাপোৰ পিন্ধি ওলাইছে, আমাৰ ট্ৰেডিশ্যনেল ড্ৰেছ, আমাৰ টি ট্ৰাইবছৰ পৰা ৰাভা, মিচিং, দেউৰীৰ সাজপাৰ পিন্ধি আমাৰ নাচনীসকল ওলাইছে, তেতিয়া তেওঁলোকে এই যিটো ড্ৰেছটো দেখি আকৰ্ষিত হৈছে। তাৰমানে কথাটো এনেকুৱা যে তেওঁলোকৰ অসম সম্পৰ্কে গোটেই প্ৰেজেণ্টেশ্যনটো চোৱাৰ পিছত, দুঘণ্টাৰ প্ৰেজেণ্টেশ্যন তেওঁলোকক আমি যেতিয়া দেখুৱাইছোঁ ৰোড শ্ব'ত, তেওঁলোকৰ গোটেই ধাৰণাতে চেঞ্জ হৈ গৈছে অসম সম্পৰ্কে। আৰু প্ৰায় 20-25 সময় তাত মানে অকল কুৱেৰি কৰিছে, সিহঁতে সুধিছে যে অসমৰ কেনেকৈ যাব পাৰি, কোনফালে যাব পাৰি, এয়াৰপৰ্ট ক'ত, মানে আমিতো প্ৰেজেণ্টেশ্যনত দেখুৱাৰ পিছতো তেওঁলোকৰ উৎসুকতাটো বাঢ়িছে। গতিকে এইটোৰ পৰা মই ভাবোঁ যে এইবিলাক আমাৰ কাৰণে ভাল দিন। আৰু আমাৰ লগত ইউৰোপৰ বা পেৰিছৰ 40 বা ৰোমত 35, বাৰ্চিলোনা 30, এই যে আমি ট্যুৰ অপাৰেটৰৰ লগত সম্পৰ্ক কৰিলোঁ, তেখেতসকলে যেতিয়া অসম সম্পৰ্কে এটা ধাৰণা, ভাল ধাৰণা, পজিটিভ ধাৰণা হ'ল, এই ধাৰণাৰ পিছত তেখেতসকলে, কাৰণ বাহিৰলৈ টুৰিষ্ট সদায় ট্যুৰ অপাৰেটৰৰ জৰিয়তে বেছিভাগ আহে, ট্যুৰ অপাৰেটৰ এই ক্ষেত্ৰত 36 অৰ্থাৎ 40 36 অসম সম্পৰ্কে শুনাই নাই বা নাজানে, 3 আৰু 1 বাদে। প্ৰিয়ংকা চোপ্ৰাই কি কৰিল তেনেহ'লে? চাওক, প্ৰিয়ংকা চোপ্ৰাৰ এডৰ যিটো কথা, এই কথাবিলাকে সেই লেভেললৈকে, ট্যুৰ অপাৰেটৰ লেভেললৈকে যাব নোৱাৰে। প্ৰিয়ংকা চোপ্ৰাৰ আমি এডবিলাক বজাইছোঁ
ইন্ডিয়াত বেছি আর তার উপরে সাউথ ইস্ট এশিয়ার কিছুমান কান্ট্রিত প্রিয়াঙ্কা চোপড়ার এডবিল আমি সাউথ ইস্ট এশিয়ার কান্ট্রি বলে কারণ প্রিয়াঙ্কা চোপড়ার এডটোয়ে বুঝিছে এডর যিনি ডেস্টিনেশন আমি দেখাবলে চেষ্টা করছো সেই ডেস্টিনেশনবিল চাইছে গতি তার এটা লেভেলকে এই চুব কিন্তু ট্যুর অপারেটর লেভেললেকে প্রিয়াঙ্কা চোপড়ার এডে চুব নয় যার কারণে ট্যুরিজিমর একটা ডর প্রমোশনেল কাম হল রোড শো মিন্স আমি ট্যুর অপারেটরের বি টু বি মিটিং করো তেখেতসকলক আমার প্রেজেন্টেশন দেখাও আমার ডেস্টিনেশনবিল দেখাও আর একটা কথা ঠিক প্রিয়াঙ্কা চোপড়ায় কি করলে বলে যদি সুধে প্রিয়াঙ্কা চোপড়াক যেটা আমি ব্র্যান্ড এম্বাসাডর হিসাবে লৈছিল তেতিয়া দুই বছর আগর কথা কৈছো দুই বছর আগত অসমলৈকে অহা পর্যটকর মানে মই অন্য পর্যটক নকয় ঘরুয়া পর্যটক বাদ দিছো বিদেশী পর্যটকর সংখ্যা আছিল মই তেতিয়া সময়ত 22,000 42,000 গোটে 20,000 বিদেশ আর বিদেশী পর্যটকের ক্ষেত্রে এজন এজন মানুষের হিসাব থাকে ডোমেস্টিক ট্যুরিজমের আটাইতক ডর ট্যুরিজম সেক্টরটে হল রিলিজিয়াস ট্যুরিজম স্পিরিচুয়াল ট্যুরিজম এই রিলিজিয়াস ট্যুরিজমকে আহিম কিন্তু তার আগতে মই আন্তঃগাঁথনি সন্দর্ভত কৈছো যে আন্তঃগাঁথনি সন্দর্ভত কথা কোবলে গেলে ধর মানাখন একটা ভাল ডেস্টিনেশন হবো পারে ট্যুরিস্টের কারণে কিন্তু বরপেটার উপর মানাহলৈ যাওয়া যেটা পথ সেটা আটাইতক দুঃখ লগা আর তার গাঁতর কারণে যাব নয় ইনফ্রাস্ট্রাকচার আমার সেইখিনিতে লাগে গতিকে তেনেকুৱা ক্ষেত্রত আপনার ঠিক এইটো নহয় যে মানাহলৈ যোৱা প্রায় বৰপেটাৰ ডবা দুই তিনটা রাস্তা আছে আমার দুই মানে এটা রাস্তা হয়তো এটা দুটা কবাত আপনি ভাবেন কিন্তু এনেকুৱা নহয় না বৰপেটাৰ পৰা এটা আছে কিন্তু বাকি সাইডৰ যাব বাকি সাইডৰ সুন্দৰ এই ভবানী বৰপা এই রাস্তা বিলাক বেয়া নহয় মই নিজেও অহা যোৱা কৰি থাকো মাঝে মাঝে গতিকে এনেকুৱা নহয় যে আৰু যোনে ওয়াইল্ড লাইফ চাব যায় তেওঁৰ কাৰণে খুব বেছি সিক্স লেন নালাগে যেতিয়া ডিমান্ড আহিব আজি মানাহত যেতিয়া টুৰিষ্ট যাব তাত ডিমান্ড আহিব এতিয়া আমি নতুনকৈ মানাহত চাৰি ঠাইত লগহাট বনাই আছো মানে উডেন একদম কার্বন ফ্রি যেটা আমি মানে ইকো ফ্রেন্ডলি গোটে উডেন একদম লাক্সারিয়াস লগঘাট যেটা আপনি ফাইভ স্টার হোটেলের লগত তুলনা করব আমি বনাই আছো এটি দিছে এটা এই ধরনের কথাবিল যেটা তার দেখব যে ডিমান্ড আহিছে ট্যুরিজমের বস্তুটা এনেকা যেটা ডিমান্ড আহিব তেতিয়া নিজে নিজে গ্রো করব আর ট্যুরিজমের ইনফ্রাস্ট্রাকচার মানে রোড কানেক্টিভিটিটুক বাদ দি বাকি ইনফ্রাস্ট্রাকচার কিন্তু প্রাইভেট সেক্টর হব ডিব্রু সৈকত আমি নতুনকে আরম্ভ করছো তাত আমি এটা বনাব লাগিব নতুন ব্র্যান্ড এম্বাসাডর আপনার কোন হব বা কেনেকুয়া হব কিনা আমার কথাটো এনেকা আছিল যে ব্র্যান্ড এম্বাসাডর আজি প্রিয়াঙ্কা চোপড়াক লৈ বিতর্কই হোক বা যিয়ে নহোক যেটু পাবলিসিটি আমি পাব লাগে সেইটো পালো এতিয়া প্রিয়াঙ্কা চোপড়া আমি যিখিনি শুটিং করে থৈছো সেই শুটিংয়ে আরো এনাদার দুবছর আমি চলাব পড়াত আছো দুই তিন বছর আমি চলাব পারিব আর প্রিয়াঙ্কা চোপড়ার সেই ক্রেজ বা সেই ধরনের তেওঁৰ এট্রাকশনক লৈ আমি দুবছর তিন বছর তার আরামত চলাব পারি গতি মই ভাবো যে এনেইটো তেওঁ ব্র্যান্ড এম্বাসাডর হিসাবে আমার এগ্রিমেন্ট শেষ হয়েছে শেষ হওয়ার পিছত তেওঁক এক বছরের কারণে আমি এক্সটেনশন রাখিছো মিডিয়া রাইটসখিনি তেওঁৰ যিখিনি মিডিয়া আমি ফটোগ্রাফি শ্যুটিং বা ভিডিওগ্রাফি শ্যুটিং করে রাখিছিলোঁ সেই মিডিয়া রাইটসখিনি আমি রাখি থৈছো আৰু দরকার হলে এক দুই বছর এক্সটেন্ড করি যেতিয়ালৈকে তেওঁৰ এই শ্যুটিংখিনি বা এই তেওঁৰ ভিজুয়েল বা তেওঁৰ মানে আমার টিভিজিৰে আমার ডিমান্ড বজারত থাকিব যে এইটো চলাই আমি আকর্ষিত করব পৰা হৈ আছো অসম ট্যুরিজমক প্রমোশন করব পৰা হৈছে তেতিয়ালৈকে আৰু বেলেগ ব্র্যান্ড এম্বাসাডর কথা প্রয়োজন মই আছে বুলি নাভাবো আৰু যেহেতু মানুহৰ ধারণা যে প্রিয়াঙ্কা চোপড়াক আমি বহুত টকা দিছো বুলি আসলে তেনেকুৱাও নহয় যেহেতু অন এগ্রিমেন্ট এগ্রিমেন্ট মতে আমি ডিসক্লোজ করব নোৱাৰো কারণে কারণ এগ্রিমেন্টত পয়সার কথাটো আমি কওঁ যে আমি ডিসক্লোজ করব নোৱাৰো কোনো পার্টিয়ে নোৱাৰো তথাপিতো আপোনালোকে যদি চাই ভুলবশত এবার আমার এসেম্বলির কোয়েশ্চন এটা এটা উলাই গৈছিলে গতিকে মানুহে জানে ইমান আজি তারিখত হয়তো প্রিয়াঙ্কা চোপড়া ইমান কম পয়সাত আমার ইয়াত এগ্রিমেন্ট করেছিল বলে শুনিলে আসলে তেওঁৰহে মার্কেটটো নষ্ট হব বলে ভাবো নরেন্দ্র মোদীর টুইটার একাউন্টের সংখ্যা যেটো ফলোয়ার্স আছে সেই ফলোয়ার্স সংখ্যা 5,13,00,000 তেনে ক্ষেত্রত মোদিয়ে যদি এটা টুইট করে এটা দেশ বিদেশ অকল ভারত বলে কোনো কথা নাই বা তাত যেটো সীমাবদ্ধতা নাই গতিকে যেহেতু বিশ্বই সেইটো চায় বা ফলো করে তেনে ক্ষেত্রত অসমের ক্ষেত্রত যদি দুই এটা মাঝে সময় টুইট করে নতুবা ব্র্যান্ডিংটো করে এই ক্ষেত্রত আপনাকে অনুরোধ কেতিয়াবা জানাইছিল বা এইটো ঠিক আপনি যেটো কথা কৈছে এইবিলাক আমার প্রসেসত না থাকাও নহয় কিন্তু আটাইতক ডাঙর কথা আপনাদের জানি সুখী হব যে আমি ইতিমধ্যে গুগলের লগত এটা এগ্রিমেন্ট করলো মানে এতিয়া আজি তারিখত ডিজিটেল এন্ড সোশ্যাল মিডিয়াটোৱে মেজর মাধ্যম এতিয়া ইলেকট্রনিক মিডিয়ার একটা সিচুয়েশন পাই দিছে বা ইলেকট্রনিক মিডিয়া চা সামটো বেলেগ প্রিন্ট মিডিয়া চা সামটো বেলেগ আটাইতক বেছি রিচ করব সাধারণ মানুষ যাব হৈছে সোশ্যাল মিডিয়া বা ডিজিটাল গ্লোবেলি আর এক্সপেন্ডিচার কম মানে আজি ইলেকট্রনিক মিডিয়াত মই 10 সেকেন্ডের এড এটা দিওঁতে যিটো খরচা হয় বা 30-40 সেকেন্ডের প্রিয়াঙ্কা চোপড়া এডটো দিওঁতে যিটো খরচা হয় মই সোশ্যাল মিডিয়াত বহুত কম খরচত মই করব পাৰো আনকি গুগলের সার্চ ইঞ্জিনের লগত আমি আসাম ট্যুরিজম গুগলত আসাম সার্চ মারিলে আসাম ট্যুরিজম আহে এনেকুৱা ধৰণৰ গুগলৰ লগতো আমি
আৰু তেওঁলোকৰ টাইআপ এটা হৈছে অলৰেডি আমি এগ্ৰিমেণ্ট কৰিলোঁ গুগলৰ লগত আৰু গুগলৰ টাইআপটো মানে এনেকুৱা যে গুগলৰ যিমান ভিউৱাৰ্ছ আছে গুগলৰ ভিউৱাৰ্ছে অসম বা টুৰিজিম সম্পৰ্কে চাৰ্চ কৰিলে লগালগ আমাৰ ভিউটো আহিব তাৰমানে চাৰ্চ ইঞ্জিনটো এনেকৈ যিটো আমাৰ আপোনাৰ ছ'চিয়েল মিডিয়াত বা এই ধৰণৰ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স বুলি কয় আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ জৰিয়তে যদি কোনোবাই যে মই অসমৰ বা ইণ্ডিয়া টুৰিজিমত যাব খুজিছে ইণ্ডিয়াত আহিব খুজিছে টুৰিষ্ট হিচাপে তেওঁ চাৰ্চ কৰাৰ লগে লগে অসমখন আহি যাব অসম সম্পৰ্কে তেওঁ চাৰ্চ কৰাৰ সুবিধা পাব আৰু আমি সেইধৰণে গুগলৰ লগত কৈছোঁ আৰু আমাৰ যিটো গুগলৰ লগত এগ্ৰিমেণ্টটো এনেকুৱা যে চাৰ্চ যিমান কৰিব তাৰ ওপৰতহে আমি পে'মেণ্ট কৰিম যদি দেখা পালোঁ যে ইয়াৰ পৰা বহুত চাৰ্চ হৈছে অসম সম্পৰ্কে বিভিন্ন ঠাইত বিভিন্ন কোন কাণ্ট্ৰিত চাৰ্চ হৈছে কাৰণ এইবিলাক আমাৰ উইথ ৰেকৰ্ড আহিব যে কোন কাণ্ট্ৰিৰ পৰা চাৰ্চ হৈছে কোন এৰিয়াত চাৰ্চ হৈছে গোটেই ৰেকৰ্ডবিলাক চাই যদি দেখোঁ যে অহা বছৰ তাত আৰু প্ৰয়োজন আছে তেতিয়া অহা বছৰ আৰু পাৰি যাম গতিকে আমি আমি কম পইচাৰে কেনেকৈ বেছি টাৰ্গেট কৰিব পাৰোঁ সেই ধৰণৰ প্লেনবিলাক এতিয়া চাওক আমি এতিয়া মেক্সিমাম প্ৰমোশ্যন কৰি আছোঁ পি ভি আৰৰ চিনেমা স্ক্ৰীণবিলাকত পি ভি আৰৰ চিনেমা স্ক্ৰীণবিলাকত এইকাৰণে কৰি আছোঁ যে আজিৰ কালাৰ টিভিত যদি মই এটা প্ৰমোশ্যন কৰিব লাগে বা সেই লেভেলৰ ৰিপাব্লিক বা সেই ধৰণৰ আগশাৰীৰ ইণ্ডিয়াৰ চেনেলবিলাকত পাব্লিছ কৰিব লাগে তেতিয়াহ'লে মোৰ প্ৰায় 10 ছেকেণ্ডত 4,500 টকা খৰচ তাতকৈ ছ'চিয়েল মিডিয়া 4,500 10 ছেকেণ্ডত মানে মই এটা এড বজাব লাগিলে 20,000 টকা এটা এডত মাত্ৰ 40 ছেকেণ্ডৰ এড এটা দি দিব লাগে দিনটোত যদি মই 10টা এড বজাওঁ তেতিয়াহ'লে মই দিনটোত 2,00,000 টকা দিব লাগে গতিকে এই যিটো অসুবিধা এই এক্সপেণ্ডিচাৰ সেই তুলনাত আজি চিনেমা স্ক্ৰীণ এখন একেই চিনেমা চাব যায় মানুহে চিনেমা চাব যাওঁতে চিনেমা হলত যেতিয়া স্ক্ৰীণখনত মাল্টিপ্লেক্সত অসম টুৰিজিম বজে তেতিয়া অসম টুৰিজিমৰ সেই 10 ছেকেণ্ডত বহুত কম পইচা দিব লাগে গতিকে আমি তেনেকৈ প্ৰমোশ্যন কৰিব লগা হৈছে যে ক'ত কম খৰচত বেছি মানুহক ৰিচ কৰিব পাৰোঁ আমি এইখিনিতে বিৰতি ল'ব লাগিব কিন্তু বিৰতিৰ পৰা অহাৰ পিছত কেইবাটাও বিষয়ত জয়ন্ত মল্ল ডাঙৰীয়াই ক'ব ফিল্ম ফেয়াৰৰ বিতৰ্ক সন্দৰ্ভত আমি পুনৰ উভতি আহিছোঁ প্ৰশ্নকালৰ মজিয়ালৈ আজি আমাৰ মাজত আছে অসম পৰ্যটন নিগমৰ অধ্যক্ষ জয়ন্ত মল্ল বৰুৱা ফিল্ম ফেয়াৰক লৈ বিতৰ্ক এটা আৰম্ভ হৈছে যে ফিল্ম ফেয়াৰৰ বঁটা প্ৰদান অনুষ্ঠানটো এইবাৰ অসমত হ'ব আচলতে এইটো এটা সাংস্কৃতিক বিষয় সাংস্কৃতিক বিভাগে কৰিব লাগিছিল কৰিছিল পৰ্যটন বিভাগে আঁৰত কি কাহিনী আছে টুৰিজিম বিভাগে বুজি পাইছোঁ যে ইয়াত আমাৰ টুৰিজিমৰ লাভ আছে এতিয়া ফিল্ম ফেয়াৰ এৱাৰ্ড বলিউডৰ যিখন বজাৰ বলিউডৰ যিটো এট্ৰাকশ্যন এইটো বহুত ডাঙৰ বলিউডে যিমান মানুহক ৰিচ কৰিব পাৰে সেইটো বেলেগ মাধ্যমেৰে নোৱাৰে এতিয়া বলিউডৰ আটাইতকৈ ডাঙৰ এৱাৰ্ড চেৰেমনিটো হ'ল ফিল্ম ফেয়াৰ এৱাৰ্ড যিটো আজিলৈকে 1954 চনৰ পৰা আজিলৈকে মুম্বাইৰ বাহিৰত কেতিয়াও হোৱা নাই আমি টাইমছ গ্ৰুপক টাইমছ অফ ইণ্ডিয়া গ্ৰুপক আমি অনুৰোধ কৰিছিলোঁ যে আপোনালোকে মুম্বাইৰ পৰা এইবাৰ অসমলৈকে আনক মানে পৰ্যটন বিভাগে অনুৰোধ কৰিছিলোঁ যে অসমলৈকে আনক তাৰ কাৰণে আমি কি সহায় কৰিব লাগে আমি কি কৰিব লাগে আপোনালোকে আমাৰ লগত কথা পাতক আৰু তেইমতে আমি কথা বতৰা আগবাঢ়িছিল আৰু মানে এটা আগতে কেতিয়াও নোহোৱা নজিৰৰ দৰে যে মুম্বাইৰ পৰা তেওঁলোকে অসমলৈ আহিলেও এগ্ৰি হ'ল যিটো বোৰ্ড অফ ডাইৰেক্টৰে ডিচিশ্যন ল'ব লগা হৈছে কাৰণ মুম্বাইৰ বাহিৰত আজিলৈকে হোৱা নাই এতিয়া মুম্বাইৰ বাহিৰলৈকে যেতিয়া আহিব এই ফিল্ম ফেয়াৰ এৱাৰ্ডটো ফিল্ম ফেয়াৰ এৱাৰ্ডত গোটেই বলিউডৰ মানে টপ ষ্টাৰবিলাক বা চেলিব্ৰিটিবিলাক তাত আহিব এতিয়া অমিতাভ বচ্চনেতো নিজৰ ঘৰৰ পৰা মুম্বাইৰ মানে ফিল্ম ফেয়াৰলৈকে যায় নিজৰ ঘৰত থাকে হোটেলত থাকিব লগা নাই নিজৰ গাড়ীৰে যায় এতিয়া গোটেই মুম্বাইৰ সেই তাৰকাসকলক গুৱাহাটীলৈ আনিব লাগিলে তাৰ এটা ডাঙৰ খৰচা হ'ব তেওঁলোকৰ অহা যোৱা খৰচা হোটেলত থকা খৰচা ইত্যাদি ইত্যাদি সেই তেখেতসকলে এটা ডাঙৰ খৰচা হিচাপ দিছিলে এইখিনি খৰচা আমাৰ হয় কিন্তু আমি কৈছিলোঁ যে ইমান খৰচাটো আমি দিব নোৱাৰোঁ তাৰ এটা সামান্য অংক আমি আপোনালোকক দিম সেইখিনি যদি আপোনালোকে কৰিব পাৰে আমাৰ লগত কৰক গতিকে সেই কথাটোৰ কথা বতৰা চলি আছে আৰু এই মাহৰ লাষ্টৰ ফালে আমি নিগচিয়েশ্যনটো কৰি ফাইনেলি আমি এগ্ৰিমেণ্ট কৰিম এতিয়া কথা হ'ল যে মই কি চাম যে এই টকাখিনি মই যিখিনি দিলোঁ এই দিয়াৰ পৰা মই ডেলিভাৰিবলছ কি পাম তেওঁলোকে ডেলিভাৰিবলছবিলাক আমাক দিছে যে এইখিনি এইখিনি আপোনালোকে পাব এতিয়া কালাৰ্ছ টিভিৰ দৰে টিভিত 1.5 ঘণ্টা আমাৰ অসম টুৰিজিমৰ লগ ওলাই থাকিব অসম টুৰিজিম সম্পৰ্কে চলি থাকিব শ্বাহৰুখ খান চলমান খানৰ দৰে বা অমিতাভ বচ্চনৰ দৰে মানুহৰ মুখেৰে অসম সম্পৰ্কে ওলাব যত মিলিয়ন আপুনি যেতিয়া অলপ আগতে কৈছে যে নৰেন্দ্ৰ মোদীৰ মিলিয়নত টুইটাৰ ফলোৱাৰ্ছ আছে অমিতাভ বচ্চনে যদি অসম সম্পৰ্কে এটা টুইট কৰে বা তেওঁ অসমলৈ আহি যে মই অসমলৈ আহিছোঁ অসমখন ধুনীয়া বা কোনোবা এই ধৰণৰ চেলিব্ৰিটিবিলাকে যদি নিজৰ ফেচবুক একাউণ্ট টুইটাৰ একাউণ্ট বা নিজৰ ছ'চিয়েল মিডিয়াত এই ধৰণৰ আপডেট দিয়ে এই কথাবিলাকে 39 মিলিয়ন আছে সেইটো এতিয়া এই কথাবিলাকে কিমান মানুহক ৰিচ কৰিব তাৰ উপৰি বলিউডৰ এনেকুৱা এটা কথা আছে যে বলিউডৰ সেই ফিল্ম ফেয়াৰ চোৱা ভিউৱাৰ্ছ কিমান কালাৰ্ছ টিভিত সেই ভিউৱাৰ্ছ কিমান এই ধৰণে যে চাব তাৰ উপৰি আমি
আমার এগ্রিমেন্ট হোস্ট হিসাবে কাজ করছে হোস্ট হিসাবে আমি এতিয়ালকে আমার অপশনটো আছিল যে শাহরুখ খান আর করণ জোহর আমি অনুরোধ করেছিল শাহরুখ খান আর করণ জোহর তেওঁলোকে হেমতে কথা বতৰা আছে যিদিনাখন এগ্রিমেন্ট হব তারপর আমি গম পাম তেওঁলোকৰ এভেলেবিলিটি ইটো ইটো কথা ওপৰত গতি আমি বিচাৰিছো যে যিজন হোস্ট থাকিব হোস্টৰ মুখেৰে মিনিমাম চারি পাঁচবার অসম সম্পর্কে কব লাগিব এই ধরনের এগ্রিমেন্টত থাকিব এই কথাবিলাক আমি থাকিব অসমৰ যি সাংস্কৃতিক দিশ সেই দিশবিলাক কিছু পরিমাণে কারণ ফিল্ম ফেয়ার অ্যাওয়ার্ডত যদি মানে পাঁচ মিনিট বা দশ মিনিটও অসমৰ সাংস্কৃতিটো প্রদর্শিত হয় সেটা কিমান মানুষে চাব এই কথাবিলাকৰ ভাবিব নোৱাৰা আৰু এইখিনিৰ কাৰণে আমি কিমান পইচা দিম তেনেকুৱা বহুত ষ্টাৰক আমি চাৰিগৰাকী ষ্টাৰক আমি ৰিকুৱেষ্ট কৰি ৰাখিছোঁ যে অসমৰ তিনি চাৰিটা ডেষ্টিনেশ্যনলৈ যাব লাগিব সেই ডেষ্টিনেশ্যনৰ ওপৰত তেওঁলোকে তাত শ্বুটিং কৰিব সেই শ্বুটিং কৰা বস্তুবিলাক আমি পিছত ইউজ কৰিম এই ধৰণৰ যিখিনি ব্যৱস্থা এই গোটেইখিনি ব্যৱস্থা আমি যিখিনি এম অ'ইউত ৰাখিছোঁ সেইখিনি আমি যিমান দিম তাৰো দহ গুণৰ একভাগো নিদিওঁ আমি যদি নিজে কৰিব লাগে তাত দহ গুণ লাগিব তাৰে য'ত আমাৰ দহ গুণ টকা খৰচ হ'ব এনে নিজে কৰিব লাগিলে আৰু ফিল্ম ফেয়াৰৰ জৰিয়তে কৰাৰ লগে লগে তাৰ দহ ভাগৰ এক অংশ প্ৰকাৰে আমি কৰিব পাৰিম জানু বৰুৱাৰ পৰা প্ৰস্তুতিৰ পৰা বৰষালৈকে এই ধৰণৰ আমাৰ যিখিনি আছে তেওঁলোকেও তাত এটা মৰ্যাদা পাব লাগিব নেশ্যনেল প্লেটফৰ্ম এখন ইয়াৰ জৰিয়তে তেওঁলোকে কেনেকৈ পায় তেওঁলোকক আমি কেনেকৈ লৈ যাব পাৰোঁ আজি জানু বৰুৱা প্ৰিয়ংকা কি আমাৰ সীমা বিশ্বাসৰ দৰে মানুহে হয়তো পাইছে কিন্তু তাৰ লগে লগে আমাৰ ইয়াতে থকা মানুহখিনি অলপ পাব লাগিব কাম কৰি আছে অসমীয়া চিনেমাৰ কাম কৰাখিনি এই কথাবিলাক আমি তাৰ মাজত ৰাখিছোঁ কিন্তু গতিকে মানুহে যেতিয়ালৈকে এই কথাবিলাক দেখা নাপাব তেতিয়ালৈকে সমালোচনা চলি থাকিব আৰু মই আপোনাক এটা কথা কওঁ যে মই যেতিয়াৰ পৰা দায়িত্ব লৈছোঁ তেতিয়াৰ পৰা মই সমালোচনা কেতিয়াও চোৱা নাই কোনে কি সমালোচনা মই ইউৰোপ যাওঁতে বিভিন্নজনে সমালোচনা কৰিছে মোৰ ক'বলগীয়া নাই মই আজিও কওঁ যে ইউৰোপলৈ এইবাৰ নহয় প্ৰতি বছৰে যাব লাগিব কোনোবাই ফিল্ম ফেয়াৰ পাতিলে সমালোচনা কৰি থাকক মই যেতিয়া দেখিব যে মই সংখ্যাৰে কওঁ যে অসমত পৰ্যটকৰ সংখ্যা মই ডেৰ বছৰ তিনি বছৰ আগত মই দায়িত্ব লোৱাৰ আগৰ সংখ্যা কৈছোঁ আৰু আজিৰ সংখ্যা কৈছোঁ আজিৰ পিছত দহ বছৰ পিছত সংখ্যাটো দেখুৱাই আমি কম যে আমি এনেকে কাম কৰিছিলোঁ আজি সংখ্যা ইমান হ'ল টুৰিষ্ট ইমান আহিছে টুৰিজিমৰ লগত আজি অসমৰ মানুহে কেতিয়াবা কেতিয়াবা কয় যে টুৰিজিমত প্ৰিয়ংকা চোপ্ৰাক ইমান টকা দিয়ে আজিৰ তাৰিখত টুৰিজিমৰ যিটো ডাটা সেই ডাটা মতে বিয়াল্লিছ হাজাৰ ফৰেইন টুৰিষ্ট আহে এজন ফৰেইন টুৰিষ্টে অসমলৈ আহিলে মিনিমাম পঞ্চাছ হাজাৰ টকা খৰচ কৰে তেওঁ হোটেলত থাকে ইফালে ইফালে ঘূৰিলে টুৰ অপাৰেটৰ দিলে এইটো দিলে পঞ্চাছ হাজাৰটো মিনিমাম তেতিয়া কিমান টকাৰ ব্যৱসায় হ'ল দুশ কোটি টকাৰ ব্যৱসায় ষাঠি লাখ ডমেষ্টিক টুৰিষ্ট আহে এজন ডমেষ্টিক টুৰিষ্টে দহ হাজাৰ টকাটো খৰচ কৰে বিহুৰ ক্ষেত্ৰত বিহুৰ মাজত এনেকুৱা এটা তাত যাদু আছে যে বিহুৰ চাপৰ বা চেহটো বজালে কোনো এজন বিদেশী হ'লে তেওঁ এবাৰ নাচিবলৈ এপাক মন যায় তো বিহুক লৈ অসম পৰ্যটনৰ কি নীতি আছে আৰু দ্বিতীয়তে মোদীয়ে বৰঞ্চ প্ৰধানমন্ত্ৰী মোদীয়ে কৈছে যে বিহুৰ প্ৰসাৰ আৰু প্ৰচাৰটো অধিক প্ৰয়োজন আছে তেনে ক্ষেত্ৰত অসম পৰ্যটন উন্নয়ন নিগমে হওক বা চৰকাৰে হওক কি ব্যৱস্থা লৈছে চাওক আমাৰ পৰিকল্পনা অলপ খুব পৰিকল্পিতভাৱে আমি এটা মাষ্টাৰ প্লেন কৰি কাম কৰাৰ দৰে আমি কৰিছোঁ চাওক আমি প্ৰথম যেতিয়া দায়িত্ব লৈছিলোঁ যে ডমেষ্টিক টুৰিজিমৰ আটাইতকৈ ডাঙৰ ছেগমেণ্টটো আছিল ৰিলিজিয়াছ টুৰিজিম সেইকাৰণে আমি অম্বুবাচীক আলম হিচাপেলৈ কামাখ্যাৰ প্ৰচাৰ চলালোঁ তিনি বছৰ আপোনালোকে দেখিলে কামাখ্যাৰ মানে টুৰিষ্ট কি লেভেলৰ পৰা কলৈকে গ'ল আজিৰ তাৰিখত কামাখ্যাত প্ৰতিদিনে অকল অম্বুবাচীৰ সময়ৰ কথা কোৱা নাই প্ৰতিদিনে দহ হাজাৰৰ ওপৰত টুৰিষ্ট আহে ধৰ্মীয় ভক্ত আহে ঠিক তাৰপিছত আমি এইবাৰ ৰাস লৈছোঁ ৰাসটো এইকাৰণে লৈছোঁ ৰাসটো টুৰিজিমৰ ছিজনৰ সময়ত পৰে অসমৰ মাজুলী আৰু নলবাৰীৰ ৰাসটো আলমেই ৰাসৰ সময়ত ৰাসক আলম কৰি লৈ টুৰিজিম কেনেকৈ কৰিব পাৰোঁ টুৰিষ্ট কেনেকৈ এট্ৰেক্ট কৰিব তাক আমি কৰি এইবাৰ কেলকাতা এয়াৰপৰ্ট দিল্লী এয়াৰপৰ্ট বিভিন্ন ৰেডিঅ' চেনেল বিভিন্ন টিভি চেনেলত আপোনালোকে দেখিছে যে আপোনালোকৰে চেনেল যিবিলাক বিভিন্ন মাধ্যমত আছে মানে গুজৰাটী মাৰাঠী এইবিলাক যিবিলাক সকলোতে আমাৰ ৰাসৰ প্ৰমোশ্যন বুজিছে আপোনালোকেতো সেইটো আপোনালোকে অন্তত জানে কিমান বুজিছে গতিকে এই ধৰণৰ প্ৰমোশ্যন আজি ই টিভি গুজৰাট বা নিউজ এইটিন গুজৰাট ইয়াত যেতিয়া বুজিব ৰাসৰ প্ৰমোশ্যন তাৰতো ইম্পেক্ট হ'ব নহয় ঠিক তেনেদৰে ইয়াৰ পিছৰ পৰ্যায়টো হ'ল বিহু ৰাসৰ পিছত আমি আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে বিহু কালম লৈ কাৰণ বিহুৰ সময়ত বহুত মানুহে এল টি চি লয় এল টি চিত নিয়মমাফিক নৰ্থ ইষ্টত আহিব লগা কিছুমান চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কিছুমান সুবিধা আছে গতিকে আমি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বিহুৰ ছিজনটো যদিও আমাৰ টুৰিজিম ছিজনৰ পৰা বাৰিষা আৰম্ভ হয় আমি বিচাৰিছোঁ যে অহা কেইবছৰমান এবছৰ মাত্ৰ এবছৰ বা দুবছৰ মোক ৰাসৰ প্ৰমোশ্যনটো অলপ আগবঢ়াই ল'ব দিয়ক ৰাস লৈ আমি টুৰিষ্ট যেনেকৈ অম্বুবাচীৰ প্ৰমোশ্যন এতিয়া হৈ গ'ল এতিয়া অম্বুবাচী সুন্দৰভাৱে চলি থাকিব ৰাসৰ প্ৰমোশ্যন আমি এটা লেভেললৈকে লৈ যোৱাৰ লগে লগে আমি বিহুত হাত দিম এনেকৈ যে বিহুৰ সময়ত অসমলৈ আহিলে
কোনোবাই যদি কয় মই ফাট বিহু চাবলৈ যাম লক্ষীমপুৰত পঠাই দিম, কোনোবাই কয় মই মিচিং বিহু চাবলৈ যাম, মই দেউৰী বিহু চাব, সেইকেইটা দিন যলৈকে গ'লেও আমি তেনেকুৱাকৈ দেখুৱাই থাকিব পৰা এটা ব্যৱস্থা কৰিব লাগিব। এই ধৰণৰ আমাৰ পৰিকল্পনাৰ মাজেৰে আমি আগবাঢ়ি আছোঁ আৰু মই কওঁ যে অসমৰ টুৰিজিমৰ গ্ৰোথটো খুব ষ্টেডি বৰ সুন্দৰ গ্ৰোথ হৈছে। নামনি অসমক টুৰিজিমৰ ক্ষেত্ৰত কিছু মানে অৱহেলাই হওক বা যিয়ে নহওক আৰু যিকোনো কাৰণতে এনেকুৱা কিবা দৃষ্টি এটা হোৱা যেন অনুভৱ আপোনাৰ? চাওক, নামনি অসমৰ টুৰিজিম ছেক্টৰৰ মেজৰ ছেক্টৰটো হ'ল মানাহ, চক্ৰচিলা, এই ধৰণৰ হেৰি আছে। মানাহৰ টুৰিজিম যথেষ্ট বাঢ়িছে আৰু নামনি অসমৰ কিছুমান এনেকুৱা হেৰিটেজ ছাইট আছে যিবিলাক এতিয়া নলবাৰীতে, ধৰক নলবাৰীৰে আমি পৰ্যটনৰ ৰাসৰ লগত আমাৰ কিছু বেলেগ উদ্দেশ্য আছে। ৰাসৰ সময়ত আমি কি কৰিছোঁ, ৰাসৰ সময়ত আমি ASTCৰ গাড়ী চলাইছোঁ বিল্লেশ্বৰ মন্দিৰ, বালিলেচা মন্দিৰলৈকে। এইবিলাক ঐতিহাসিক স্থানসমূহৰ প্ৰমোচন হওক, মানুহ তালৈকে যাওক, যেনেকৈ আজিকালি ৰংঘৰ, কাৰেংঘৰ, তলাতল ঘৰ চাবলৈ মানুহ যায়, তেনেকৈ বিল্লেশ্বৰ মন্দিৰ, বালিলেচা মন্দিৰৰ ইতিহাস আছে। সেই ধৰণৰ ইতিহাস আমি যদি সেই বস্তুবিলাক কৰিবৰ কাৰণে একেদিনাই নহ'ব, লাহে লাহে, যিহেতু আমাৰ এই অঞ্চলত, কাৰণ কাজিৰঙাৰ ওচৰে পাজৰে পৰ্যটন ক্ষেত্ৰ বাঢ়াৰ সুবিধা আছিল কিয়, কাজিৰঙাখন আছিলে, কাজিৰঙাত ৱাৰ্ণ হৰ্ণ ৰাইনো বা এশিঙীয়া গড়ে মানুহক এট্ৰেক্ট কৰে, তাৰ ওচৰে পাজৰে লাহে লাহে বাঢ়ি গৈ আছে। শিৱসাগৰৰ আমাৰ আহোম ৰাজত্বৰ কীৰ্তিচিহ্নবিলাকৰ এটা প্ৰসাৰ আছিলে, প্ৰচাৰ আছিলে, তাক লৈ আলম। এতিয়া ঠিক নামনি অসমতো এই কথাবিলাক আমি কৰিব লাগিব। আৰু নামনি অসমৰ সূৰ্য পাহাৰে, সূৰ্য পাহাৰে যিমান মানুহক আকৰ্ষণ কৰিব পাৰে, তিনিটা ধৰ্মাৱলম্বী মানুহক আকৰ্ষণ কৰিব পাৰে, গতিকে এই সূৰ্য পাহাৰক লৈ প্ৰমোচনৰ কামবিলাক আমি কৰিব লাগে। আৰু এইটো নকৰাও নহয়, আপোনালোকে যদি আমাৰ TVC বিলাকত চায় সূৰ্য পাহাৰৰ ভিজুৱেল দেখিবলৈ পাব, সূৰ্য পাহাৰৰ ফটো দেখিবলৈ পাব, এই কথাবিলাক একেদিনাই চব বস্তু হ'ব নোৱাৰে। আৰু আমি এটা গতিত পৰিকল্পনাৰ মাজেৰে গৈ আছোঁ আৰু মই ভাবোঁ যে এই পৰিকল্পনা এটা সঠিক দিশত হৈছে আৰু যাৰ উত্তৰ আপোনালোকে এই ছেক্টৰৰ লগত, এই ছেক্টৰৰ লগত জড়িত হোটেলিয়াৰসকলক সুধিব, এই ছেক্টৰৰ লগত জড়িত টুৰ অপাৰেটৰ লগৰসকলক সুধিব। পুষ্কৰণ মহোৎসৱ হ'ল, এই মহোৎসৱলৈ বিভিন্নজনে নিগেটিভ কথাও কৈছে, ঋণাত্মক কথাও কৈছে, আমি সেইটো কথাত গুৰুত্ব দিয়া নাই। পুষ্কৰ মহোৎসৱ পাতিছে বেলেগে, কিন্তু 12 বছৰৰ মূৰত হোৱা এই পুষ্কৰ মহোৎসৱক লৈ আজি তাৰ সামৰণি, এতিয়ালৈকে প্ৰায় 2 লাখৰ ওপৰত ভক্ত আহিলে দক্ষিণ ভাৰতৰ পৰা। দক্ষিণ ভাৰতৰ পৰা অহা 2 লাখ ভক্তই প্ৰতিজনে 10,000 টকা খৰচ কৰিলে 200 কোটি টকা, 200 কোটি টকাটো অসমত খৰচ কৰি গ'ল। সেই 200 কোটি টকা খৰচ কৰিবলৈ অহা মানুহখিনি, এই 200 কোটি টকা খৰচ কৰিবলৈ অহা মানুহখিনিক আমি কি কৰিছোঁ? একোটো কৰি দিয়া নাই। ব্ৰহ্মপুত্ৰৰ পাৰত অলপ ৰেলিং লগাই দিছোঁ যাতে ভালকৈ গাটো ধুব পাৰে, চেঞ্জিং ৰুম কেইটামান বনাই দিছোঁ তাতে যাতে ড্ৰেছটো ভালকৈ চেঞ্জ কৰিব পাৰে, তাত ধুনীয়াকৈ অলপ চাফ চিকুণৰ মাজে ৰাখিছোঁ, খোৱা পানী দিছোঁ, টয়লেটৰ ব্যৱস্থা কৰিছোঁ, এইখিনিয়ে কৰিছোঁ, এইখিনিতো আমি কৰিবই লাগিব। এইখিনি কৰাৰ কাৰণে যদি আমি 200 কোটি টকাৰ ব্যৱসায় কৰাৰ, কোনোবাই আহি ইয়াত এটা ধৰ্মীয় অনুষ্ঠান পাতিছে, আমাৰ ক'বলগীয়া কি? ভালে পাইছোঁ তেনেকুৱা অনুষ্ঠান আৰু পাতক। অসম পৰ্যটনৰ আকৌ উন্নতি হওক, অধিক উন্নতি হওক আৰু তাত স্বনিয়োজনৰ বাট মুকলি হওক।